Assalamualaikum friends, welcome back to my new blog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছিৰৰ অন্য এটি ব্লগলৈ মই নাছিৰনে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বনাই আছোঁ নলকচুৰ ৰেচিপি। নলকচু চাগে সকলোৱে ভাল পায়, ময়ো ভাল পাওঁ। দুটা নলকচু লৈ লৈছোঁ। নলকচুৰ ঠাৰিখিনিও নেপেলাওঁ, এইখিনিৰো বেলেগ এটা ৰেচিপি বনাম আৰু কচুখিনি পাব মাছৰ লগত বনাম। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া চাওক আম্মাই নলকচু কাটি আছে। এয়া চাওক কচু প্ৰায় কাটি লোৱা হৈ গৈছে আৰু এইখিনি এতিয়া ভালদৰে ধুই চাফা কৰি ল'ব লাগিব আৰু ইয়াত এতিয়া ঠাৰিখিনিত অকণমান নিমখ ছটিয়াই দি প্ৰথমে উহাই লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো অন কৰি দি ঢাকন মাৰি অলপ সময় সিজিবলৈ দিম। উহাই ল'লে আচলতে কি হয়, কচুখিনি নখজুৱাই। এয়া চাওক কচুৰ ঠাৰি প্ৰায় গলি গৈছে আৰু এইখিনি এতিয়া নমাই ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত পানীখিনি ভালদৰে চেকি ল'ম। এইবাৰ কাটি থোৱা কচুখিনিও উহাই লৈছোঁ। এয়া চাওক কচু উহাই লোৱা হৈ গৈছে। কচুৰ তৰকাৰীৰ বাবে লৈ লৈছোঁ পাব মাছ আৰু কচুৰ ঠাৰিৰ বাবে ইয়াত লৈ লৈছোঁ নহৰু, পিঁয়াজ, জলকীয়া আৰু এইখিনি হৈছে তৰকাৰীৰ বাবে জলকীয়া আৰু পিঁয়াজ। এতিয়া কেৰাহী বহাই দিছোঁ। কেৰাহীত সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। প্ৰথমে যিহেতুকে কচুৰ ঠাৰি বনাম, গতিকে তেল অকণমান সৰহকৈ দিছোঁ। এয়া চাওক তেল গৰম হৈ আহিছে আৰু গৰম তেলত এইবাৰ দি দিছোঁ কুটি থোৱা নহৰু, পিঁয়াজ, জলকীয়া। এইখিনি এতিয়া ৰংচোৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজ ৰংচোৱা হৈ আহিছে। এইবাৰ ইয়াত কেইটামান ক'লা জিৰা যোগ কৰি দিছোঁ আৰু লগত দি দিছোঁ জলকীয়া গুড়ি, হালধি গুড়ি আৰু জিৰা গুড়ি। এইবাৰ অকণমান পানী দি মছলাখিনি ভালদৰে ভাজি ল'ম। মছলা ভাজি লোৱা হৈ গৈছে। এইবাৰ ইয়াত পানী নিগৰাই থোৱা কচুৰ ঠাৰিখিনি যোগ কৰি দিছোঁ। কচুৰ ঠাৰি এনেকৈ খায়নে বাৰু আপোনালোকে? বহুত বেছি ভাল লাগে। এবাৰ বনাই খাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এয়া চাওক কচুৰ ঠাৰিৰ ৰেচিপি ৰেডি হৈ গ'ল। এইখিনি এতিয়া নমাই ল'ম। এতিয়া বনাই আছোঁ কচুৰ লগত পাব মাছ।
ৰেডি হৈ গ'ল মোৰ কচু আৰু মাছৰ ৰেচিপি। এতিয়া ভাতখিনি খাই লওঁ। ভাত খাই আহি গৈছোঁ আৰু মই এফালে ওলাই যাব লাগে। হাতত একেবাৰে সময় কম, মেকআপ চেকআপ মই নকৰোঁৱে আৰু এনেকৈ হিজাবখন উৰি লৈছোঁ। আপোনালোকৰো যদি হাতত কম সময় থাকে তেতিয়াহ'লে এনেকৈ হিজাবটো মাৰি ল'ব পাৰে ধুনীয়াকৈ। 2 মিনিটত ৰেডি হৈ যাব পাৰে। এয়া চাওক মোৰ ফাইনেল লুক। ৰেডি হৈ গৈছোঁ। 2 মিনিটত কেনেকৈ টিকটো দিলোঁ আপোনালোকক। বেয়া চেয়া নাপাব আকৌ। ঘৰত আহি লগ পাই আছোঁ আপোনালোকে। এতিয়া ইভিনিং টাইম আৰু মই মেগী অকণমান খাওঁ বুলি বনাই লৈছোঁ। এয়া চাওক মেগীখিনি খাই লওঁ। ইফালে ভণ্টিও আহি পালে স্কুলৰ পৰা। তাই মানে স্কুলত সৰ্বোচ্চ নম্বৰ পাই পাছ কৰাৰ বাবে কিবা কিবি এৱাৰ্ড দিছে তাইক। এইখিনি মোক দেখাবলৈ আহিছে। লগতে আপোনালোককো দেখাই দিলোঁ আৰু লগতে তাইৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ঘৰত যিহেতুকে কণী শেষ হৈ গৈছে, গতিকে ভণ্টিক কণী কিনিবলৈ পঠাইছিলোঁ। এয়া চাওক তাই কণী লৈ আহিছে আৰু এতিয়া এয়া চাওক বৰষুণ দি আছে। ৰাতি শুবলৈ যোৱাৰ আগতে ভাবিলোঁ অকণমান হালধি গাখীৰ খাই লওঁ। হালধি গাখীৰ বনাবলৈ মই লৈ লৈছোঁ কেঁচা হালধি, লগত অকণমান চেনি দি দিম গাখীৰত আৰু এনেকৈ বনাই ল'ম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।